নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলোৰে খবৰ নিশ্চয় ভাল। আজি মই বহুত দিনৰ মূৰত এটি ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। ভিডিঅ'টি হৈছে সৰু ল'ৰা ছোৱালী মানে বেবীৰ 4 মাহ 3 মাহ 2 মাহৰ বেবীৰ ডাইপাৰক লৈ মই নিজৰ ক্ষেত্ৰতে প্ৰমাণটো পালোঁ, গতিকে আপোনালোকলৈ আগবঢ়াইছোঁ। মই দুটা ডাইপাৰৰ পাৰ্থক্য আপোনালোকৰ মাজত আনিছোঁ। এটা হৈছে বেবিহাগৰ এডভান্স ডাইপাৰ আৰু এটা হৈছে হাগিছৰ পেন ষ্টাইল ডাইপাৰ। দুইটাই পেন ষ্টাইলেই হয়, দুইটাৰ মাজত পাৰ্থক্যটো মই আপোনালোকৰ আগত দেখুৱাব বিচাৰিছোঁ। ঠিক আছে, তেন্তে আপোনালোকক এতিয়া মই ডাইপাৰ দুটাৰ পাৰ্থক্য দেখুৱাওঁ। এতিয়া প্ৰথমতে দেখাইছোঁ বেবিহাগৰ এইটো ডাইপাৰটো। এইটো বেবিহাগৰ এছ চাইজৰ ডাইপাৰ হয়। এইটো 4 to 8 kg ডাইপাৰ। আৰু এই ডাইপাৰটো আপোনাৰ বেবিহাগৰ প্ৰিমিয়ামটো নহয়, এইটো এডভান্স ষ্টাইল ডাইপাৰটো হয়, পেন ষ্টাইল ডাইপাৰ। এই ডাইপাৰটো কোমলো হয় যথেষ্ট আৰু ইয়াৰ লিকেজ হোৱাৰ সম্ভাৱনাটো বহুতেই কম মানে লিকেজ হোৱা নাই। মই অভাৰনাইট ৰাখি পেলাই চাইহে আপোনালোকক দেখাইছোঁ। এইটো অভাৰনাইট ৰাখিব পাৰে আৰু 4 to 8 kg বেবীৰ কাৰণে হয়। মোৰ বেবী এতিয়া বৰ্তমান 7 kg হৈ আছে, গতিকে মই এইটো ইউজ কৰিছোঁ এতিয়া। ইয়াৰ আগতে মই ইউজ কৰি আছিলোঁ হাগিছৰ ডাইপাৰটো। ৰ'ব, মই আপোনালোকক হাগিছৰ ডাইপাৰটো দেখাইছোঁ। এইটো হৈছে বেবীৰ হাগিছৰ এছ চাইজৰ ডাইপাৰ। এইটো 4 to 8 kg হয়, কিন্তু এইটো লিকেজ হোৱাৰ সম্ভাৱনাটো অলপ বেছি হয়। ছাইডেদিও লিক হয় আৰু এইটো বেছি এবজৰ্ব কৰিব নোৱাৰে, অলপতে এইটো গধুৰ হৈ যায়। 2-3 ঘণ্টাৰ ভিতৰত যদি বেবীয়ে বেছিকৈ পেচাব কৰে তেতিয়া এইটো গধুৰ হৈ যায়। আৰু তাৰপিছত কি হয়, এফালে লিক হোৱাৰ সম্ভাৱনা হয়, হয়তো কেতিয়াবা ওপৰেদিও লিক হৈ যায়। গতিকে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই হাগিছৰ ডাইপাৰটো প্ৰিফাৰ কৰা নাই। হাগিছৰ ডাইপাৰটো মই ভাল পোৱা নাই, কিন্তু বেবিহাগৰ আপোনাৰ এইটো এডভান্স পেন ষ্টাইল ডাইপাৰ হয়। এইটো ছফ্টো হয় বহুত। আৰু মই এইকেইটা আনিছিলোঁ আপোনাৰ দুইটাই হাগিছক আৰু বেবিহাগৰ এডভান্সৰ ডাইপাৰটো মই ফাৰ্ষ্ট ক্ৰাইৰ পৰা অৰ্ডাৰ দিছিলোঁ। এনেই অৰিজিনেল দাম দুইটাই 1300 হয়, কিন্তু মই ফাৰ্ষ্ট ক্ৰাইৰ পৰা অৰ্ডাৰ দিয়াৰ কাৰণে মই পাইছিলোঁ আপোনাৰ 800 চামথিং তেনেকুৱা। গতিকে মই আপোনালোকক সকলোকে মই নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ, বেবিহাগৰ এছ চাইজৰ ডাইপাৰটো 4 to 8 kg বেবীৰ কাৰণে বহুত ভাল, মানে মই ভাল পাইছোঁ বস্তুটো। আৰু তাৰ পেকেটটো মই আপোনালোকক দেখাব বিচাৰিছোঁ। এইটো বেবিহাগৰ এডভান্স ডাইপাৰটো হয়। এইটো 84টা পেন্টছ থাকে আৰু এইটো হয় 1299 হয়। ৰেটটো আছিলে, ৰ'ব, এইটো কোনোবা ফালে থাকিলে 1299। এইটো ৰেটটো 1299 হয়, কিন্তু মই ফাৰ্ষ্ট ক্ৰাইৰ পৰা অৰ্ডাৰ দিয়াৰ কাৰণে মই 800 চামথিং তেনেকুৱাত পাইছিলোঁ। আৰু এই ডাইপাৰটো ব্যৱহাৰ কৰি মই ভাল পাইছোঁ। তাৰ আগলৈকে মই হাগিছৰ ডাইপাৰেই ব্যৱহাৰ কৰি আছোঁ। হাগিছৰ নিউবৰ্ণ বেবীৰ কাৰণে টেপ ষ্টাইলৰ ডাইপাৰটো ভাল হয়, কিন্তু ইয়াৰ এতিয়া ডাঙৰ যেতিয়া বেবী হৈ আহে, ৱেইটটো বাঢ়ি আহে, ডাইপাৰটোৱে মানে লোডটো ল'ব নোৱাৰা হয়। গতিকে মই আপোনালোকক বেবিহাগৰ এইটোহে প্ৰিফাৰ কৰিছোঁ। তেন্তে যদি মোৰ ইয়াৰ পৰা কোনোবা উপকৃত হয় মোক জনাব, আৰু ভিডিঅ' যদি ভাল লাগিলে চাই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহোঁ বন্ধু বান্ধৱীসকল।